আনে খবৰ দা নিউজ প্লাছৰ বাতৰিত গালৰিল প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ লংকা ষ্টেচনত উপস্থিত হল প্ৰদূষণ নিয়ন্ত্ৰণৰ দল ডালমিয়া সিমেন্ট ফেক্টৰীয়ে প্ৰদূষিত কৰিছিল অঞ্চলটো সিমেন্ট ফেক্টৰীটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ বহু অভিযোগ আছিল প্ৰদূষণ নিয়ন্ত্ৰণৰ দলক জবাবদিহি কৰে ৰাইজে নিশা প্ৰদূষণৰ পৰিমাণ চাব যোৱাক লৈও ৰাইজৰ সন্দেহ আৰু দা নিউজ প্লাছত সম্প্ৰচাৰ হৈছিল ডালমিয়াৰ প্ৰদূষণৰ ধাৰাবাহিক বাতৰি লংকা ষ্টেচনত বৰ্ডে স্থাপন কৰা তিনিটা প্ৰদূষণ নিৰ্ণীত যন্ত্ৰ আৰু প্ৰদূষণ নিয়ন্ত্ৰণৰ দল অহাৰ খবৰ পাই তৎপৰ ডালমিয়াই আগতীয়াকৈ ৰেলৱে ইয়াৰ্ড চফা কৰিলে আৰু ডালমিয়া কৰ্তৃপক্ষই প্ৰদূষণ নিয়ন্ত্ৰণৰে ডালমিয়াৰ বুজাবুজিৰ অভিযোগ তুলিছে এতিয়া ৰাইজে পুনৰ জনাইছো দ্য নিউজ প্লাছৰ বাতৰিৰ পিছতে গা লৰিছে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সেই এক্সক্লুচিভ দৃশ্যাংক এই মুহূৰ্তত দেখুৱাইছো লংকা ষ্টেচনত উপস্থিত হল প্ৰদূষণ নিয়ন্ত্ৰণৰ এটা দল ডালমিয়া সিমেন্ট ফেক্টৰীয়ে প্ৰদূষিত কৰিছিল অঞ্চলটো আৰু দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল সিমেন্ট ফেক্টৰীটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ বহু অভিযোগ আছিল আৰু প্ৰদূষণ নিয়ন্ত্ৰণৰ দলক জবাবদিহি কৰিছে ৰাইজে নিশা প্ৰদূষণৰ পৰিমাণ চাবলৈ যোৱাক লৈও ৰাইজৰ মনত সন্দেহ উৎপন্ন হৈছে দ্য নিউজ প্লাছত সম্প্ৰচাৰ হৈছিল ডালমিয়াৰ প্ৰদূষণৰ বাতৰি ধাৰাবাহিকভাৱে বাতৰি প্ৰদৰ্শন কৰিছিল পৰিৱেশন কৰিছিল দ্য নিউজ প্লাছে আৰু লংকা ষ্টেচনত বৰ্ডে এতিয়া স্থাপন কৰিছে তিনিটাকৈ প্ৰদূষণ নিৰ্ণীত যন্ত্ৰ প্ৰদূষণ নিয়ন্ত্ৰণৰ দল অহাৰ খবৰ পাই তৎপৰ ডালমিয়া আগতীয়াকৈ ৰেলৱে ৱাৰ্ড চাফাৰ কৰিলে ডালমিয়া কৰ্তৃপক্ষই প্ৰদূষণ নিয়ন্ত্ৰণৰে ডালমিয়াৰ বুজাবুজিৰ অভিযোগ তুলিছে এতিয়া ৰাইজে